এয়া চাওক, ফ্লিপকাৰ্টৰ পৰা ইমান ধুনীয়া বস্তু এটা অৰ্ডাৰ কৰিছোঁ। ইয়াত কি আছে আপোনালোকে ধৰিব পাৰিছেনে? আৰু মই এতিয়া আনবক্সিং কৰিম। বহুত ভাল বস্তু এটা, ধুনীয়া বস্তু এটা অৰ্ডাৰ দিছোঁ আৰু এতিয়া আনবক্সিং কৰিম। আনবক্সিং কৰাৰ পিছতহে গম পাম বস্তুটো ধুনীয়া আহিছেনে নাই। আপোনালোকে কেনেকুৱা লাগিছে জনাব দেই কমেণ্ট বক্সত। এয়া ষ্টীল বটল, ষ্টীল ৱাটাৰ বটল আৰু প্লাষ্টিকৰ বটলত বহুত পানী খালোঁ, বহুত পানী খালোঁ। এতিয়া ভাবিছোঁ কি প্লাষ্টিকৰ বটলত পানী নাখাওঁ, মানে প্লাষ্টিকৰ খুব বেমাৰ ওলাইছোঁতো, সেইকাৰণে প্লাষ্টিক বটল ইউজ কৰিব বুলি ভাবিছোঁ। গৰম দিন হওক বা ঠাণ্ডা দিন হওক ষ্টীল বটল খাওঁ। আৰু এইটো হট ৱাটাৰ বটল নহয়, এইটো জাষ্ট এনেই পানী ৰাখিবলৈ আৰু পানী খাবলৈ মই অৰ্ডাৰ দিওঁ। ইয়াত কেইটা আহিছে, 6 পিচ আহিছে। 6 পিচত বহুত কম দামত পাইছোঁ আৰু ভালেই লাগিব যেন পাইছোঁ ইউজ কৰি। আৰু চিম্পল এনেই গৰম পানী নথওঁতো, ঠাণ্ডা পানীহে থ'ম, এনেই নৰ্মেল ৱাটাৰ, সেইটোৰ কাৰণে ভালেই হ'ব। দামটো ইয়াৰ ফিক্স প্ৰাইচটো হ'ল 937। বহুত কম দামত পাইছোঁ ষ্টীল বটল। কেনেকুৱা লাগিছে গাইজ, লাগিছে জনাব দেই। তেতিয়াহ'লে আজি ভিডিঅ'টো মানে ধন্যবাদ।